স্বর্গদেউ গদাধর সিংহ, গদাধর সিংহ বলে তিনিজনী ঘৈণীয়েক আছিল, এজনী ভাদৈ, এজনী ৰহেদৈ আৰু এজনী আগুনী, কি আছিল, আগুনী বাই নেকি, আগুনী বাই। তো সেই ভাদৈ যিজনী ঘৈণীয়েক, সেই ভাদৈৰ নামত এখন এখন ৰিজৰ্ট টেম্পু পৰা বিৰুদ্ধে কিন্তু চৰকাৰে নিশ্চয়ভাৱে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। শিৱসাগৰ শৰৎ থানাত আমি তেখেতৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিম। তেখেতৰ যদি বুৰঞ্জীৰ সাম্যক জ্ঞান নাই তেতিয়াহ'লে আচলতে এনেধৰণৰ মন্তব্য কেতিয়াও দিব নালাগে। আপোনালোকে সকলোৱে জ্ঞাত আচলতে যে পৰহি অসমৰ এজন জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাই, ডিম্পু বৰুৱাই তেখেতৰ এটা ব্লগত মানে আহোম স্বৰ্গদেউ গদাধৰ সিংহৰ তিনিগৰাকী পত্নী আছে বুলি উল্লেখ কৰিছে, আৰু পত্নী তিনিগৰাকী ৰহা ৰহেদৈ, দীপামৰ ভাদৈ আৰু সলগুৰি আঘুনী বাই বুলি উল্লেখ কৰি আচলতে কেৱল মাত্ৰ গদাধৰ সিংহ বা মানে বুৰঞ্জীকে বিকৃত কৰা নাই, আহোম জাতিটোক আচলতে তুচ্ছতাশীল কৰিছে বুলি আমি সৰু আহোম ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতিয়ে গভীৰ উদ্বেগ প্ৰকাশ কৰিছোঁ। আৰু তেখেতৰ তেখেত এজন জনপ্ৰিয় ইউটিউবাৰ, আৰু তেখেতৰ যদি বুৰঞ্জীৰ সাম্যক জ্ঞান নাই তেতিয়াহ'লে আচলতে এনেধৰণৰ মন্তব্য কেতিয়াও দিব নালাগে বা এনেধৰণৰ ব্লগ বনাবলৈ তেওঁ কেতিয়াও প্ৰয়াস কৰিব নালাগে। তেখেতক ভাবি চিন্তি আচলতে ব্লগ বনাব কাৰণে আমি অনুৰোধ জনাইছোঁ। আমি অতি ক্ষোভেৰে আজি শিৱসাগৰ জিলা সমিতি আমি আপোনালোকক জনাব বিচাৰিছোঁ যে আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ, শিৱসাগৰ শৰৎ থানাত আমি তেখেতৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিম আৰু চৰকাৰ তথা পুলিচ প্ৰশাসনে আচলতে তেওঁৰ বিৰুদ্ধে কিন্তু আইনী ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। আমি তেওঁ স্পষ্ট কথা, বাৰে বাৰে আহোমক অপমান কৰিব, বাৰে বাৰে স্বৰ্গদেউসকলক মানে এনেকৈ তুচ্ছতাশীল কৰিব, এইটো কেতিয়াও আচলতে জাতিৰ কাৰণে শুভ লক্ষণ নহয়। সেয়েহে আমি মানে আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আজি দাবী জনাব বিচাৰিছোঁ, ডিম্পু বৰাৰ বিৰুদ্ধে কিন্তু চৰকাৰে নিশ্চয়ভাৱে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। আমি দেখিছোঁ যে তেওঁ এতিয়া ইতিমধ্যে ক্ষমা খুজিছে, হয়, কিন্তু তাৰপিছত আপোনালোকে আইনী ব্যৱস্থা গ্ৰহণ কৰিবলৈ, নহয় আইনী ব্যৱস্থা আমি গ্ৰহণ কৰিম, সেইটো কাৰণ ক্ষমা খোজাটো ডাঙৰ কথা নহয়। তেওঁৰ দৰে এজন ব্যক্তি, মই এইটো কাৰণে ক'ব বিচাৰোঁ, অসমৰ সকলোতকৈ জনপ্ৰিয় এজন ইউটিউবাৰ ডিম্পু বৰুৱা, আমি সকলোৱে তেওঁৰ নামটো মুখে মুখে চৰ্চা, আৰু তেওঁৰ দৰে এজন ব্যক্তিয়ে এনেদৰে আচলতে কাম কৰিব, তেওঁ যদি সম্যক জ্ঞান নাই তেতিয়াহ'লে তেওঁ নবনালেই হ'ল, নবনালে আৰু বুৰঞ্জীক বিকৃত কৰাটো আমি কেতিয়াও আচলতে মানি ল'ব নোৱাৰোঁ। গতিকে তেওঁৰ বিৰুদ্ধে আমি আইনী ব্যৱস্থা ল'বলৈ আমি বাধ্য।